বিজেপিৰ সকলোতকৈ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বিজেপি শাসিত দেশৰ 13খন ৰাজ্যৰ মুখ্যমন্ত্ৰীসকলৰ ভিতৰত জনপ্ৰিয়তাৰ শীৰ্ষত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ইণ্ডিয়া টুডে সমীক্ষাত প্ৰকাশ পাইছে এই তথ্য প্ৰায় 7% জনপ্ৰিয়তাৰ শীৰ্ষস্থানত আছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বিজেপি সকলোতকৈ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বিজেপি শাসিত ৰাজ্যসমূহৰ মুখ্যমন্ত্ৰীসকলৰ ভিতৰত জনপ্ৰিয়তাৰ শীৰ্ষত আছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ইণ্ডিয়া টুডেৰ সমীক্ষাত প্ৰকাশ পাইছে এই তথ্য প্ৰায় 57% জনপ্ৰিয়তাৰ শীৰ্ষত আছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা